मुख्यमंत्री भय नक मरीगवर माटिर दालाले दालानर दबदपनिर फलत विपदत खिलंजिया लोक এই দৃশ্য মৰিগাঁও জিলাৰ বৰবাৰীৰ নিচেই কাষতে নতুনকৈ গঢ়ি উঠা এখন গাঁৱৰ একাংশ সন্দেহজনক লোকে নতুনকৈ গঢ়ি তুলিছে এই গাঁওখন। মৰিগাঁৱৰ এগৰাকী খিলঞ্জীয়া লোকে পৰিয়ালৰ সদস্যৰ চিকিৎসাৰ বাবে প্ৰায় 4,00,000 টকাত ডেৰ বিঘা মাটি বিক্ৰী কৰিছিল আমিৰ হুছেইন নামৰ এজন লোকক। কিন্তু আমিৰ হুছেইনে হুজা লোকজনক চহী ভুল হোৱা বুলি কৈ 3 বাৰকৈ চহী কৰায়। এনেদৰে চল চাতুৰিৰে 1.5 বিঘা মাটিৰ সলনি 4 বিঘা 18 লেচা মাটি আমিৰ হুছেইনে নিজৰ নামত কৰি লোৱা বুলি অভিযোগ উত্থাপন হৈছে। আমিৰ হুছেইনক আৰু মই এই মাটিখিনিৰ লগত ওতপ্ৰোত হিচাপে জড়িত আছো, তেওঁলোকৰ লগত আছো আৰু মই সম্পূৰ্ণ কথা জানো। কিন্তু জানো 1.5 বিঘা মাটি বেচিছে, কিন্তু পাছত গম পাইছোঁ আৰু 4 বিঘা 18 লেচা মাটি বেছিকৈ ৰেজিষ্টাৰ কৰি লৈছে। কিন্তু তেতিয়া গম পোৱাৰ পাছত যেতিয়া মানে তেওঁলোকৰ লগত আলোচনা হৈছে যেতিয়া তেওঁলোকে কোৱা মতে কৈছে নাই আমাকতো প্ৰলোভন দি পেলাই আমাক নি পেলাই মাটিখিনি ৰেজিষ্টাৰ লৈছে। কিন্তু এবাৰ ৰেজিষ্টাৰ দিলে 1.5 বিঘা মাটি দিয়াৰ পাছত তাৰমানে আকৌ তেওঁলোকক ক'লে কৈছে এইটো চহী পাতে কিবা ভুল হৈছে আপোনালোকে আকৌ যাব লাগে। হ্যাঁ কিন্তু সি কিন্তু আকৌ বিদেশত সি জেলত সোমাইছিল, সেই জেলৰ পৰা আহি পেলাইহে তাৰমানে তেওঁলোকক আকৌ লগত লৈ গৈছে। লৈ গৈ পেলাই এয়া 4 বিঘা 18 লেচা মাটি এয়া প্ৰলোভন কৰি পেলাই ৰেজিষ্টাৰ লোৱা বুলি আমি গম পাইছোঁ। আৰু মই প্ৰকৃত জনমতে মই উত্তৰপতি হিচাপে সিহঁতৰ ঘৰৰ লগত জড়িত হৈ আছোঁ। কিন্তু 1.5 বিঘা মাটিও বেচাটো সত্য, কিন্তু 4 বিঘা 18 লেচা মাটিটো একেবাৰে অসত্য। মই এইটো একেবাৰে ভালকৈ জানো আৰু মোৰ ক'বলগীয়া এইখিনি। তেখেতে মীনা খাতুনক বিক্ৰী কৰা নাছিল, বিক্ৰী কৰিছিল আমিৰ হুছেইনক। এই দালালী মছলিম আলী, কুদ্দুছ আলী আৰু মণ্ডল গোবিন্দ মহন্ত মানে চৰ তদন্ত নকৰাকৈ টকা খাই মাটিখিনি ওপৰতে বিক্ৰী কৰি দিলে। গতিকে মই অসম চৰকাৰক মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক মই অনুৰোধ কৰিছোঁ এই দুজন মানুহক তদন্ত কৰি মাটিখিনি ঘূৰাই দিয়ে আৰু লগতে এই দালালীকেইটাক মানে মছলিম আলী, কুদ্দুছ আলী, গোপিন মহন্ত, মীনা খাতুন আৰু আমিৰ হুছেইনক জেলত ভৰাই থ'ব লাগে। মই ইমানখিনিয়ে মই ক'বলগীয়া। কি হৈছিলে ঘটনাটো? আমাৰ দাদাজন মানে ধৰ মানে অসুখত মানে ধৰ মানে হেৰি কৰিব নোৱাৰি, আমি উপায় নাপায় মাটি 1.5 বিঘা আমি হেৰি মানে দিয়া হ'ল, বিক্ৰী হৈছিলে। কিন্তু সেইমতে মাটিও দিয়া গ'ল, চঞ্জা দিয়া গ'ল। এতিয়া তাৰ পাছতে আমিতো মইতো আমি একো নাজানো, পঢ়া শুনা নাজানো, আমি চিধা চিধি মানুহ, গতিকে খেতিটো আমি খাই আছোঁ। তেওঁলোকে আমি নুচেনে এই 4 বিঘা 18 লেচা মাটিখিনি তাৰ নামত লগাই লৈছে। কেনেকৈ লগালে মই নাজানো। কেইবাৰ লৈছিল আপোনাৰ পৰা? আমি 1.5 বিঘা দিয়াটো হয়, বাকীখিনি কি প্ৰলোভন লগাল আমি জানিব। আপুনি কেতিয়া গম পালে কথাটো? এতিয়া মানে কেতিয়া গম পালো বুলি ধৰ এইটা ধৰ লাহে লাহে গম পাইছো। এতিয়া কি ব্যৱস্থা লৈছে, আইনৰ কিবা সহায় লৈছে? এতিয়া আইনৰ মানে এতিয়া অমন চৰকাৰ অমন মানে তদন্ত ল'ব লাগে, মাটিখিনি মোক ওলাই দিব লাগে।